হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ, মোৰ নাম জাকিৰ হুছেইন। মোৰ নাম বাহাৰুল ইছলাম। আমি তোমালোকৰ বাবে এটা সুখবৰ লৈ আহিছো। বৰ্তমান পৰিস্থিতিৰ বিষয়ে সকলোৱে অৱগত। কৰোণা ভাইৰাছে যি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে, গোটেই পৃথিৱীতে মানুহ মৃত্যুবৰণ হৈ আছে, সকলোকে ঘৰত থাকিবলগীয়া হৈছে, ইয়াত সকলোৰে ক্ষতি হৈছে। কিন্তু লগতে যিসকল ষ্টুডেণ্টছ আছিল দশম শ্ৰেণীৰ, হাই ছেকেণ্ডেৰী ফাইনেল ইয়াৰৰ, ইহঁতৰ বেছিকৈ ক্ষতি হৈ আছে। কাৰণ ইহঁতে স্কুলত যাব নোৱাৰা হৈছে, কোচিঙত যাব নোৱাৰা হৈছে, টিউশ্যন কৰিব নোৱাৰা হৈছে, ঘৰত বহি থাকিবলগীয়া হৈছে। ঘৰত বহি থাকি সময়টো এনেই নষ্ট যাতে নহয় আমাৰ, তাৰ বাবে আমি চিন্তা কৰি আমাৰ চেনেল এটা বনাইছো, যাৰ নাম ডিয়াৰ ষ্টুডেণ্টছ। এই চেনেলখনত আমি হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়াৰৰ কাৰণে এতিয়া নবনাওঁ, কিন্তু দশম শ্ৰেণীৰ বাবে আমি চিন্তা কৰিছো। দশম শ্ৰেণীৰ সাধাৰণ বিজ্ঞান আৰু গণিত, ইয়াৰ যিবিলাক ইম্পৰ্টেণ্ট টপিক আছে, সেই টপিকবোৰৰ ওপৰত আমি ভিডিঅ' বনাম। আৰু যদি তোমালোকে প্ৰয়োজন বুলি ভাবা, ছাবস্ক্রাইব কৰি ল'বা, যাতে সদায় তোমালোকে ভিডিঅ'বোৰ পাই থাকা, আৰু তোমালোকৰ কাৰণে অতি ভাল হ'ব। যদি তোমালোকে ইয়াত কিবা বুজি পোৱা নাই, কিবা প্ৰশ্ন তোমালোকৰ আছে, তোমালোকে এই ভিডিঅ'খনৰ কমেণ্ট বক্সত জনাই দিবা, আমি উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।